আপোনালোকলৈ আগবঢ়াবলৈ ওলাইছো। আজি মই আছো কিং খাপত, এয়া হ'ল ছায়া, কিং খাপৰ অৰ্ণাৰ। ইয়াৰ আগৰ ভিডিঅ'টোত মই ছায়াৰ এটা ড্ৰেছ পিন্ধি ছায়াৰ লগত এফালে গৈছিলোঁ, সকলোৱে নিশ্চয় দেখিছে। আৰু সেই ড্ৰেছটো পচন্দ লাগি সকলোৱে কৈছিলে যে ছায়াৰ কালেকশ্যনখিনি দেখাব লাগে। ছায়া মোৰ ফ্ৰেণ্ড হয়, ময়ো আজি তাই ডিজাইন কৰা ড্ৰেছ এটাই পিন্ধিছোঁ, তাইতো নিজেই পিন্ধিছেই নিজৰ ডিজাইন। তাৰপিছত সকলোৱে অনুৰোধ যেতিয়া থাকে বোৱা কাপোৰ বা যেনেকুৱা লাগে মানুহক ডিজাইন, কালাৰ নিজে কালাৰ যেতিয়া চইচ কৰি দিয়ে তেতিয়া ধুনীয়া ধুনীয়া ডিজাইন বনাই দিয়ে। কেইবছৰ হ'ল ডিজাইন কৰা? দুবছৰ হৈ গৈছে ড্ৰেছ ডিজাইন কৰা, বোৱা কাপোৰেদি ড্ৰেছ ডিজাইন কৰা দুবছৰ হৈ গৈছে। খুব ধুনীয়া ধুনীয়া ডিজাইন কৰে, মই নিজেও পিন্ধি ভাল পাওঁ, তাই ডিজাইন কৰা কাপোৰ মই পিন্ধিছোঁ। আৰু বহুতৰ অনুৰোধ আছিলে, বহুতে কৈছিল যে ছায়াৰ ডিজাইন চাব বিচাৰোঁ, কেনেকুৱা কেনেকুৱা ধৰণৰ কাপোৰ আছে। আহক এতিয়া ছায়াৰ ডিজাইনখিনি প্ৰথম তাই দেখাই ল'ব, তাৰপিছত আকৌ আপোনালোকৰ লগত কথা পাতি আছোঁ। আধুনিকতা আৰু পৰম্পৰাৰ প্ৰতি লক্ষ্য ৰাখি মই আমাৰ সাত জনগোষ্ঠীৰ যিখিনি আমাৰ থলুৱা বস্ত্ৰ আছে তাৰেদি মই অলপ ড্ৰেছ তেনেকৈ ডিজাইন কৰিছোঁ, যাতে সেইবোৰ ড্ৰেছ আমাৰ আমি বোৱাৰীসকলেও পিন্ধিব পাৰোঁ, ছোৱালীসকলেও পিন্ধিব পাৰোঁ। আহকচোন আপোনালোকক দেখাওঁ। এইটো হ'ল বড়োসকলে পিন্ধা দখনা দি পেলাই বনাইছোঁ মই, প্লাজো আৰু ক্ৰপ টপ। এইটো ফ্ৰণ্ট হয়, এইটো বেক হয়। খুব ধুনীয়া লাগিছে, এইটো কালাৰ কম্বিনেশ্যনটো বিৰাট ধুনীয়া হয় আৰু ভাল পাব ৰাইজে যদি পিন্ধিব বিচাৰে তেনেকুৱা ধৰণৰ। যিসকলে বিচাৰি আছিলে ছায়াৰ ড্ৰেছ, বহুতে কৈছিলে যে ড্ৰেছ দেখাব বুলি, তেওঁলোকলৈ মই ছায়াৰ হোৱাটছআপ নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিম, তেওঁ কণ্টেক্ট কৰি ল'ব পাৰিব। তেওঁ কণ্টেক্ট কৰিলে বিচৰা ধৰণে যদি আপোনালোকৰ মনৰ পচন্দৰ ধৰণে লাগে তেনেকুৱাকৈও বনাই দিয়ে, নিজৰ যদি পচন্দ থাকে তেনেকুৱা ধৰণেও বনাই দিয়ে। আৰু আৰু বাকী মল্লিকাই যিটো ফ্ৰক পিন্ধি আছে এইটো এইটো দখনা দিয়ে বনোৱা হৈছে, বিৰাট ধুনীয়াও হয়, মই নিজেও খুব পচন্দ কৰিছো, বিৰাটেই ধুনীয়া এইটো ড্ৰেছো। নেক্সট এইটো বনোৱা হৈছে আপোনাৰ তলৰটো বনোৱা হৈছে ফ্ৰক আপোনাৰ বোৱা, এইটো স্লিভলেছ বোৱা, আৰু তাৰ ওপৰত এইটো কেঁচা পাটৰ ওপৰত শ্ৰাক বনাই দিয়া হৈছে, বিৰাটেই ধুনীয়া লাগিছে আৰু পিন্ধিও ভাল পাব। এয়া মই দেখাই দিছো, মই ট্ৰাই কৰি দেখাই দিছো। এইটো হৈছে আমাৰ যিহেতু ছোৱালীখিনিয়ে ডাঙৰি পিন্ধি পেলাই খুবেই ভাল পায়, তো আমি ভাবিছোঁ কি ধৰক কিনি পেলাই নিপিন্ধি আমাৰ যদি মেখেলা আপোনালোকৰ যদি থাকি যোৱা মেখেলাও থাকে তেনেকৈ যদি মেখেলাও আপোনালোকে আমাৰ মোৰ ওচৰলৈ লৈ আহে তেতিয়া সেই মেখেলা দি পেলাইও মই এনেকৈ আপোনালোকক ডাঙৰিটো বনাই দিব পাৰিম। খুবেই ধুনীয়া লাগিছে, আমাৰ এখন মেখেলাই দি যেতিয়া আমাৰ ছোৱালীহঁতক এটা ডাঙৰি বনাই দিম কিমান ভাল লাগিব নহয়নে, বিৰাট ধুনীয়া। আৰু তোৰ
পচন্দবিলাক এনেও আগৰ পৰাই ভালেই, কিন্তু পচন্দবোৰ এনেও ভাল লাগে। এইটো হৈছে কুৰ্তা, এটা চিম্পল কুৰ্তা। এইটো গুৱাহাটীৰ পৰাই অৰ্ডাৰ দিছিলে, তেখেত অহা নাই নিবলৈ এতিয়া। এইটো চিম্পল কুৰ্তা, ব্লেক মেখেলা দি পেলাই বনোৱা হৈছে, বিৰাট ধুনীয়া লাগিছে দেখিবলৈ। এনেও কলাবোৰ বহুতেই ভালেই লাগে। কাপটো অলপ চাইড দুটা দীঘলকৈ দিয়া হৈছে, এইকেইটাকে দিয়া হৈছে, তলফালে মানে হেৰি হোৱাকৈ কলা, এনেও ভাল লাগে। মই দেখাই দিছোঁ ময়ো আপোনালোকক। নেক্সট এইটো হৈছে গামোচা, ওপৰ পৰ্চনটো গামোচা আৰু ছেকেণ্ডটো মেখেলা। এইটো কুৰ্তা এটা বনোৱা হৈছে, খুবেই ধুনীয়া লাগিছে। গামোচা তলৰটো মেখেলা দি বনোৱা হৈছে, বেক চাইড আৰু গামোচাৰ চাইড তলি দি পেলাই এইটো চাইডটো কৰি দিয়া হৈছে। এইটো এটা মই এনেই দেখাই দিছোঁ, আপোনালোকে দেখিছেই খুব ধুনীয়া ধুনীয়াকৈ। এইটো এটা তেনেকে বনোৱা হৈছে, প্লাজো পেণ্ট, প্লাজো পেণ্ট, পেণ্টটোত পুৰা কাম কৰা আছে, বহুত ধুনীয়া লাগিছে। চাদৰ মেখেলা, হা হা, মিচিং ডিজাইন দি কৰা আছে। এইটো চাদৰ মেখেলা, পেণ্ট, মেখেলা দি পেণ্টটো কৰা হৈছে আৰু চাদৰ কালি ওপৰটো কৰা হৈছে। ইয়াত আপোনাৰ বেক চাইডটো পুৰা কাটা দিয়াৰ কাৰণে আমি ইয়াত কাপছ লগাই দিছোঁ, এইটো ফ্ৰণ্ট, আৰু চুনি দি দিছোঁ। চুনি মানে চাদৰ টাইপকে এনেকে ল'ব পাৰিব, খুব ধুনীয়া লাগিছে। ড্ৰেছ, আৰু মই এইটো ড্ৰেছ প্ৰথম যেতিয়া বনাইছিলে মোৰ খুব পচন্দ লাগিছিলে দেখি, মই বিৰাটেই টাইট হ'ল, খালি মোৰ টাইট হ'ল, কিন্তু মই ল'বলৈ বিচাৰিছিলোঁ কিন্তু মোলৈ টাইট হ'ল। যদি কোনোবা শ্লিম শ্লিম আছে তেওঁলোকে ল'ব পাৰিব, মোৰ বিৰাটেই পচন্দ এইটো ড্ৰেছ। প্ৰথম আহোঁতে ন তেতিয়া মই ল'ব বিচাৰিছিলোঁ কিন্তু মোলৈ টান হৈ গ'ল মানে। এতিয়া চায়ে যিমানখিনি কালেকশ্যন আছে দেখাবলৈ চেষ্টা কৰিলে, মই বাৰে বাৰে আপোনালোকক কৈছোঁৱে, মই ডেছক্ৰিপশ্যনত তাইৰ নাম্বাৰটো দিম, আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব, আপোনালোকৰ পচন্দৰ ডিজাইন আপোনালোকে দিব পাৰিব। মই ভাবিছোঁ ভিডিঅ'টি আপোনালোকে সুন্দৰকৈ উপভোগ কৰিছে, যদি আপোনালোকে ভিডিঅ'টি ভাল পাইছে এটা লাইক কৰি দিব, আৰু যিখিনি নতুন ভিউৱাৰ্ছ আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব। মই এই ধৰণৰ আপোনালোকে ভাল লগা ধৰণৰ, আচলতে মই এই ভিডিঅ'টো অনুৰোধৰ ভিডিঅ' হয়, বহুতে মোক কৈ আছিলে যে চায়ৰ কালেকশ্যনখিনি চাবলৈ বিচাৰিছোঁ, সেইকাৰণে মই আজি খাপত আছোঁ, ছায়াৰ কালেকশ্যন এতিয়া দেখায়ে আছোঁ। এতিয়া পূজা বুলি নতুন বাৰ্তা এটা দে, কেনেকুৱা ধৰণৰ কোনোবাই যদি বিচাৰে। এইখন আমি য'ত এতিয়া মল্লিকা মই থিয় হৈ আছোঁ, এইখন হৈছে মোৰ কিং খাপ। ইয়াতে আমাৰ ট্ৰেডিশ্যনেল ড্ৰেছখিনি পোৱা যায়, আৰু মল্লিকাই দেখাব মোৰ নেক্সট দোকানখন, ফাৰ্ষ্ট ডে যিখনত মই ৱেষ্টাৰ্ণ কালেকশ্যন ৰাখোঁ, মল্লিকাই দেখাব সেইখন আপোনালোকক। আৰু ইমানেই ধুনীয়া ধুনীয়া কালেকশ্যন ৰাখিছে, ৱেষ্টাৰ্ণখিনি আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম, যিহেতু মই কিং খাপখিনি, কিং খাপত যিখিনি আছে আপোনালোকক দেখালোৱে, বাকী ৱেষ্টাৰ্ণ ড্ৰেছখিনি আপোনালোকে চাই লওক। মই ভাবিছোঁ ভিডিঅ'টি সুন্দৰকৈ আপোনালোকে উপভোগ কৰিছে, সকলোলৈকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইদৰে ৰান্ধালী মল্লিকাক সঁহাৰি দি যাব, কিং খাপ দেখালোঁ, তাৰপিছত ৱেষ্টাৰ্ণখিনি আপোনালোকক দেখাম, আহক চাই লওক কি কি আছে, ফাৰ্ষ্ট ডেটত কি কি আছে, কিমান ধুনীয়া ধুনীয়া কালেকশ্যন আছে আপোনালোকে চাই লওক। এইখনেই হ'ল কিং খাপৰ লগতে ছায়াৰ নতুনকৈ খোলা ফাৰ্ষ্ট ডেটখন, ফাৰ্ষ্ট ডেটত বিৰাট ধুনীয়া ধুনীয়া কালেকশ্যন ৰাখিছে, এইখনো মই অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টি শেষলৈকে চাই থকা সকলোলৈকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, ছায়াৰ কালেকশ্যন আপোনালোকক মই দেখালোঁ। যদি আপোনালোকে ভিডিঅ'টি ভাল পাইছে তেন্তে এটা লাইক কৰি দিব, সকলোলৈকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰি চাই থাকিব ৰান্ধালী মল্লিকাৰ ফেমিলি।